তাত সামগ্রিকভাবে আমি বহুত কিখন কুইজ পাতিছিলোঁ। তাৰ নগাঁৱৰ অনুসংগ দেৱনাথ মই তেওঁক মঞ্চলৈ ইয়ালৈ আহিবলৈ অনুৰোধ জনাইছোঁ। রবীন্দ্র কুমার দাস স্যারে তেওঁক পুরস্কৃত করিব মানপত্র আর কিতাব কিতাপত আমি প্রকাশ আলোচনীখান আমি গুরুত্ব দিছো এবার, কারণ প্রকাশ আলোচনীখান সংরক্ষণযোগ্য হয়েছে, বড়ো সাহিত্য বিশেষ সংখ্যা হিসেবে ওলাইছে। হয় কালত যে অনলাইন কুইজ আছিল তার সামগ্রিকভাবে আমি এনেকে দিয়া নাই যে এখনত বিজয়ী দুখনত বিজয়ী, সামগ্রিকভাবে আমি বিজয়ী হিসেবে আমি পুরস্কার দিছো দুখন কিতাব মানপত্র। ধন্যবাদ অনুজ, পরবর্তী সময় পুনৰ লগ পাম। তারপর আমি আইছো পরবর্তী দীপক কুমার শর্মা আছে নাকি বাৰু? দীপক শর্মা লৈ যাব কৈছে নাকি সৌরভ? মই সৌরভক এখন সংগ্রহ করবলৈ অনুরোধ জানাইছো। দীপক কুমার শর্মা নলবাৰী, এখন দীপকর হয়ে সৌরভে সংগ্রহ করব, সৌরভ একেলগে লৈ যাব একেলগে। মই সৌরভটো দি আছো বাৰু। বাকি সৌরভ তালুকদার আমার অনলাইন কুইজৰ বিজয়ী আছিল কেবাখনো কুইজৰ, মই ছাৰৰ হাতেৰে সৌরভক পুরস্কার দিবলৈ অনুরোধ জনাইছো। বর্ণালী বাইদেউ গল নেকি? বাইদেউ আইছিল, বাইদেউ বর্ণালী বাইদেউ, অপরাজিতা বাইদেউ আপনার আহিব ইয়াতে, বাইদেউ তাত যাব, ঠিক আছে, ধন্যবাদ সৌরভ। সোণমণি নলবাৰীৰ সোণমণি দাস আছিল, বাইদেউ আহকচোন ইয়াতে আহকচোন, আপনার দিব, আপনার দিব পুরস্কারটা। হয় সোণমণি দাস, ধন্যবাদ জানাইছো। এখন সংগীতৰ কুইজ কৰিছিল অনলাইনত, খুব জনপ্রিয় হৈছিল। এই পরবর্তী সময়তো লগ পাম সোণমণি, সৌরভ ধন্যবাদ জানাইছো। আৰু এখন সংরক্ষণযোগ্য খুব এইবার আসলে। আচ্ছা ফণীন্দ্ৰনাথ শর্মা নিব কৈছে নেকি? পাপৰি দেউতাক ফণীন্দ্ৰনাথ শর্মা নিব পাৰে ন, মূৰত থাকি অলিগুঞ্জন, অলিগুঞ্জন আছে নেকি? অলিগুঞ্জন কৌশিক তেওঁ নাই। বাসুদেৱ দাসৰটো প্ৰতিৰূপায়ন হেৰিক ল'ব দিছে। হয় বাইদেউ সুদৰ্শন বৰুৱাই লাভ গ্ৰহণ কৰিব বাসুদেৱ দাস ছয়গাঁও। ধন্যবাদ জানাইছো। সুদৰ্শনে ঘৰত থৈ নিদিবা বাৰু, এই হেৰিক দি দিবা আৰু, নহ'লে ফেচবুকত বেয়াকৈ লিখা হ'ব আৰু। ভ্ৰাম্যমান থিয়েটাৰ বিষয়ক এখন কুইজ হৈছিল, এখন পংকজ শৰ্মাদে নিজাববীয়াকৈ প্ৰচেষ্টাত পাতিছিল আৰু পংকজদাই পুৰস্কাৰখিনি দিছে। ভ্ৰাম্যমান থিয়েটাৰত প্ৰথম বিজয়ী আছিল উৎপল মেধি ডাঙৰীয়া, মই তেখেতক আহিবলৈ অনুৰোধ জনাইছো। আনন্দৰাম বৰুৱা একাডেমী লগত কিবা আজিৰ কুইজত উপস্থিত দেখি খুবেই ভাল লাগিল। বিশেষকৈ অসমৰ বিভিন্ন প্ৰান্তৰ যিসকল কুইজাৰ ইয়াত উপস্থিত হৈছে তেওঁলোকক লগ পোৱাৰ উদ্দেশ্যেৰে আচলতে আজি কুইজখনলৈ আহিছোঁ। গতিকে আটাইকে লগ পালোঁ, ভাল লাগিল। কোৱা কখন এই জয়যাত্ৰা অব্যাহত থাকক আৰু পৰৱৰ্তী যি কুইজৰ অনুষ্ঠান হ'ব তাতো আমি সহযোগ কৰি যাওঁ। ধন্যবাদ, ধন্যবাদ জনাইছোঁ উৎপল মিতা ডাঙৰীয়া। তাৰপিছত বেবী ৰাণী ডেকা, তেখেত আনন্দৰাম বৰুৱা একাডেমীতে কৰ্মৰত। ভ্ৰাম্যমান থিয়েটাৰ বিষয়ক কুইজত একেখন শিক্ষানুষ্ঠানেৰে একে ঠাইৰে আৰু ভ্ৰাম্যমানৰ জন্মস্থানৰে ব্যক্তিয়ে পুৰস্কাৰ লাভ কৰিছে, আজি পাঠালাৰ পৰা আহিছে, নাপালে বেয়া হ'লহেঁতেন এইটো হয় বাৰু। ধন্যবাদ জনাইছোঁ। এনেকৈ নহ'ব দেই বাইদেউ, ধন্যবাদ জানাইছো, শুভেচ্ছা জানাইছো। আৰু দেৱাশীষ ৰাজকুমাৰ যুতীয়াভাৱে দ্বিতীয় স্থান আছিল, দেৱাশীষৰ ঘৰ বোধকৰো মঙলদৈ নহয় জানো? দেৱাশীষৰ ঘৰ মঙলদৈ নহয় জানো? অনলাইনে আমাক বিভিন্ন স্থানত অপৰাজিতা বাইদেউৰ হাতৰ পৰা
লবলে অনুরোধ জানাইছো। অনলাইন কুইজত খুব উৎকৃষ্ট প্রদর্শন করেছিল, হাত চাপি হব লাগে এবার কারণে, এবার শুভেচ্ছা থাকিল। বিশেষ ব্যক্তি বিশেষ বলে কব লাগবে ডক্টৰ সন্দীপন পাঠক। সন্দীপন আর জ্যোতিষমান কুইজৰ দুটা নক্ষত্র আসলে বড় সাংঘাতিক দল আছিল, এতিয়া নাই, জ্যোতিষমান নাহে, কিন্তু সন্দীপনে আজি আহিছে দুধনৈ কলেজের অধ্যাপনা করে ইতিহাস বিভাগত। শুভেচ্ছা জানাইছো সন্দীপন, আমার সদায় থাকবে আছে এই কুইজখন, দেখে আহে ইমান দূরের হলেও ভবিষ্যতেও সহযোগিতা কামনা করল, কেতিয়াও নহয় বাৰু। নীলোৎপল পাটোয়ারি, নীলোৎপলর ঘর হাজো রামদিয়া, নয় জানো কেবাখনো কুইজত, বিভিন্ন কুইজত পুরস্কার লাভ করেছে অনলাইন কুইজত, শুভেচ্ছা জানাইছো, ধন্যবাদ। যোৰহাটৰ পংকজ কলিতা, পংকজ কলিতাক ওয়া কখৰ অনলাইন কুইজত, আৰু আটাইকে বোধ কৰো এতিয়া গুৱাহাটী, এতিয়া গুৱাহাটীৰ বাসিন্দা নেকি পংকজ, এতিয়া গুৱাহাটীত আহিলা নেকি তুমি, এতিয়া গুৱাহাটীত নেকি বিশ্ববিদ্যালয়ত নেকি, তুমি যোৰহাটতে আছা, আচ্ছা আচ্ছা ঠিক আছে, প্ৰবাল গুৱাহাটী ইউনিভাৰ্চিটি আহিলে নহয় জানো, ঠিক আছে, শুভেচ্ছা জনালো আৰু পৰৱৰ্তী সময়ত লগ পাম, কিন্তু অনলাইন কুইজতে আৰু পাতিবলগা নহয় তাকে মনে মনে কামনা কৰিছোঁ, আৰু অনলাইন নালাগে আৰু আমাক। প্ৰাঞ্জল শইকীয়া, অভিনেতাজন নহয় বাৰু কিন্তু লগ পালে ভাল হব, প্রাঞ্জল শইকীয়া, এটা হাত চাপৰি হব লাগে প্রাঞ্জলের কারণে, মানে অনলাইন প্রতিরূপায়নে কোয়া নিচিনাকে অনলাইন কুইজের পজিটিভ দিক আর কোভিডর লকডাউনের পজিটিভ দিক এই সকল আমি একখান মঞ্চতে লগ পাইছো, আসলে এটা ভাল কথা, ধন্যবাদ জানাইছো, শুভেচ্ছা জানাইছো প্রাঞ্জল। বিশ্বজ্যোতি বৰার কিতাপখন দূর নিব কৈছে নেকি বাৰু, অনুজ, অনুজে লৈ যাব, বিশ্বজ্যোতি বৰার কিতাপখন অনুজে লব বিশ্বর হয়ে, অনুজ শঙ্কর দেবনাথ, তুমি ঘৰত থৈ নিদিবা বিশ্বত দিবা দেই। অনবদ্যা কলিতা তেজপুর আহিছে নেকি বাৰু, তেজপুর অনবদ্যা কলিতা বোধ করো নাই, আমার পৰা পৰৱৰ্তী সময়ত লব পাৰিব। হেমন্ত গগৈ, হেমন্ত গগৈ আহিছে নেকি বাৰু, একেলগে লৈ যাব, বাইদেউৰ হাতৰ পৰা অনুজে লাভ কৰিব, লিখা আছে বাৰু ক'ৰবাত লিখা নাথাকিব পাৰে, এইখিনি বগাই দিলে হ'ল আৰু, হেমন্ত গগৈ হৈ পুৰস্কাৰটো গ্ৰহণ কৰিছে। অঙ্গুৰজ্যোতি শৰ্মা, এইটো পিছে অনলাইন কুইজৰ, তুমি কি কি জিকিছিলা পাহৰিলোঁ বাৰু, বাইদেউৰ হাতৰ পৰা ল'লে ভাল লাগিব, ছাৰৰ হাতৰ পৰা তুমি সদায় লোৱা বাৰু, আজি বাইদেউৰ হাতৰ পৰা ল'ব লাগিব, আৰু এই গোটেই কিতাপখিনিৰ বেছিভাগে অধিকাংশই ৰবীন্দ্ৰ কুমাৰ দাস ছাৰে আমালৈ দান হিচাপে আগবঢ়াইছে, এই লকডাউনৰ সময়তে দি থৈছিল আচলতে, আমি সেইখিনি ভাগ বতৰা কৈ দিছোঁ। চিৰঞ্জিত দত্ত এইমাত্ৰ যে আজি কুইজত বিজয়ী হ'ল, তেখেত কেবল ইয়াতেই নহয় অনলাইন কুইজতো আমাৰ সৰ্বাধিক চাৰিখন কুইজত বোধ কৰোঁ তেখেত জিকিছিল, যদি আমাৰ ভুল হোৱা নাই, ছাৰৰ হাতে শুভেচ্ছা জনাইছোঁ আমাৰ ফালৰ পৰা, এইটো অনলাইন কুইজত বিজয়ী, অফলাইনতো অনলাইনতো মানে আধিপত্য বিস্তাৰ কৰিছে, পুৰা লাইনত আছে, দুইটা লাইনতে আছে, পংকজা বাকীখিনি লাইনত আছে পুৰা, আৰু মই আৰু কোনোবা এজন অতিথিৰ পৰা দিব পাৰিলে ভাল আছিল, হিৰণ্যদা মৰণদাক মাতি দিব পাৰি, হিৰণ্যদা আপুনি এটা প্ৰাইজ আপোনাৰ হাতেৰে ল'ব পাৰিলে ভাল পাব, হয়, দৈনিক অসমৰ উপসম্পাদক, এতিয়া আমি একেলগে কাম কৰোঁ, হিৰণ্যকুমাৰ বৰমণ্ডা, তেখেতে প্ৰতিৰূপায়নক ভৱেন্দ্ৰ শইকীয়া ছাৰৰ আমি কুইজখন এবাৰ অনলাইনত পাতিছিলোঁ, কুইজৰ নামে আমি সামগ্ৰিকভাৱে পুৰস্কাৰটো দিছোঁ, শুভেচ্ছা জনাইছোঁ তেখেতক প্ৰতিৰূপায়নক, হয়, প্ৰথমতে ৰীতামণি শৰ্মা বাইদেউ তেখেতক এটা পদকেৰে আমি পুৰস্কৃত কৰিম, হয়, ৰবীন্দ্ৰ কুমাৰ দাস ছাৰে তেখেতক পুৰস্কৃত কৰিব, হয়, এটা হাত চাপৰি হ'ব লাগে তেখেতৰ কাৰণে, কিবা মনৰ ভাৱ কিবা এটা ক'ব নেকি, 78ৰ পিছত 2011ত মই চাবলৈ গৈছিলোঁ এই অনুষ্ঠানটো, প্ৰথমবাৰ মই গৈছিলোঁ, এই বহুত দেৰিকৈ গৈছিলোঁ, তাৰপিছত আজি মাজতে অনলাইন যোৱাবছৰৰ পৰা আৰম্ভ কৰিলোঁ, হঠাৎ দেখিলোঁ এদিন ফেচবুকত, গতিকে ইয়াত ষ্টেজত আজি উঠিলোঁ 78ৰ পিছত, 78ত মই ক্লাছ 11ত আছিলোঁ, আপোনালোকে চাগে জন্মই হোৱা নাছিল, গতিকে 78ৰ পিছত আছে,
thank you all for that. পরবর্তী সময়ত পুনৰ লগ পাম বাইদেউ ধন্যবাদ জনাইছো ত্ৰিদীপ গোস্বামী ত্ৰিদীপ অমলানন্দ বৰদলৈ ৰায় তেওঁ কথা বৰ কৰে সম্ভাষণ জনাব ত্ৰিদীপ পৰৱৰ্তী সময়ত নিশ্চয় লগ পাম শুভেচ্ছা থাকিল তাৰপিছত প্ৰবাল প্ৰবাল কলিতা আহিব লাগে সুৰেন্দ্ৰ মোহন দাস ডাঙৰীয়াই এটা পৰকাৰে সম্পৰ্ক জ্ঞাপন কৰিব আচ্ছা আপুনি বুজাব লাগে প্ৰবালৰ কাৰণে প্ৰবাল এতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ নহয় জানো প্ৰবাল এতিয়া সঘনে লগ পাই থাকিম আৰু কুইজত তোমাৰ ছাবজেক্টটো কি আছিল হিষ্ট্ৰী আৰু ভাল শুভেচ্ছা থাকিল তাৰপিছত কোন আহিব দেৱাশিষ নহয় জানো আহিব লাগে ছাৰৰ হাতেৰে মঙ্গলদৈত ঘৰ দেৱাশিষ ৰাজকুমাৰ নতুন প্ৰজন্মৰ কুইজাৰসকলৰ অন্যতম তেওঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ দেৱাশিষ কুইজৰ নিচাটো কেতিয়াও এৰিব নালাগে সদায় আগবাঢ়ি যাবা শুভেচ্ছা থাকিল ধন্যবাদ জনাইছোঁ অভিজিৎ বৰুৱা অসমৰ কুইজৰ আন এটা চিনাকি নাম মেডেল মেডেল আমাৰ নেকি ক'ত ফলে এইফালে ছবি এটা এইখন কুইজত জন্মগ্ৰহণৰ পৰা যিসকল ব্যক্তি আছে তাৰ ভিতৰত অভিজিত এজন আচলতে আমাক শুভাকাংক্ষী কুইজাৰ ধন্যবাদ জনাইছোঁ বিজিত দাস ৰাষ্ট্ৰীয় পৰ্যায়ত কুইজত সফলতা অৰ্জন কৰিছে নলবাৰীৰ গৌৰৱ কুইজাৰ হিচাপে আজি ইমানখিনি সফল নহ'ল তথাপি ভৱিষ্যতে তেওঁ আৰু সফল হ'ব বুলি আশা কৰিছোঁ বৰ্তমান ওদালগুৰিত কৰ্মৰত শুভেচ্ছা জনালোঁ আৰু পুৰস্কাৰ লৈ যাতে কোনেও গুচি নাযায় আমি শেষত সমূহীয়া ফটো এখন উঠিম কাৰণ কেতিয়া ক'ভিড আহে কি আহে একো ঠিক নাই সেইকাৰণে ফটোখন উঠিম পুৰস্কাৰ লৈ যাতে গুচি নাযায় আমি এতিয়াই দিম আৰু ছেমিফাইনেলিষ্ট সকলোকে দিয়া হৈ গ'ল